হেল্ল' কৈছে আমি যাতে পিয়াঁজ কাটো আৰু পিঁয়াজ কাটা টাইমত আমাৰ চকু পানী হ'লে আচলতে আমাৰ চকুৰ পৰা চকু পানীটো পিঁয়াজ কাটা টাইমত কিয় হ'লে যিটো নেকি এই চব্জিটো আমাৰ এই পিঁয়াজ চব্জিটো আমাৰ পাকঘৰৰ সকলোতে পায় আৰু সকলোৱে সদায় ইউজ কৰিবলগা চব্জি আমাৰ ভাত হওক মানে যিকোনো চব্জিতে যিকোনো আঞ্জা হওক যিকোনো টেষ্ট নহওক এই বস্তুটো নিদিলে আমাৰ টেষ্ট নহয় আৰু এই বস্তুটো সদায় আমি দিবলগীয়া এই বস্তু সদায় আমি কাটিব লগা হয় যদি আমাৰ সদায় কিটচেনত চাওঁ বা আমাৰ পাকঘৰত সদায় চাওঁ তেতিয়াহ'লে আপোনালোকে এই বস্তুটো দেখা পায় আৰু এই বস্তুটো কাটিলে আমাৰ চকুত চকু পানী হ'লে আসলতে কি কারণত আমাদের চকু পানি হলে আপুনি চাওক জ্বলা কাওক বা বেলেগ ধৰণৰ কিবা বেলেগ বস্তু কাটক আপোনাৰ চকু পানী নলয় জ্বলা ইমান আপুনি যদি চকুৰ লগাই থাকিব নোৱাৰিব সেই বস্তুটো কাটিলেও আপোনাৰ চকু পানী নলয় কিন্তু আপোনাৰ সাধাৰণ পিঁয়াজটো কাটিলে চকু পানী কিয় ওলায় আজি সকলোখিনি কথা এই ভিডিঅ'টোত মই আলোচনা কৰিম আহক তেনেহ'লে দেৰি নকৰে আজিৰ ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ আপুনি যদি পিঁয়াজ কাটিবা মায়ে আপুনি পিঁয়াজ কাটি থকা দেখা পায় দেখিব চকুৰ পৰা চকু পানী ওলাই আছে আপুনি সমাজত বা বহুত ধৰণৰ কথা শুনিব কোনোবাই কাণত পিঁয়াজ লগাই লয় বা কিবা ফট লগাই লয় বা কটাৰী গৰাক পিঁয়াজ লগাই লয় এনেকুৱা বহুত ধৰণৰ দেখিব কিন্তু কোনো এটা কৰাৰ ফলতো আমাৰ চকুৰ পৰা চকু পানী ওৱালাটো বন্ধ নহয় আচলতে কি কৰিলে চকু পানী ওৱালাটো বন্ধ হয় বা আপোনাক কি কৰিলে চকু পানী নল'ব সেইটো মই কৈ যাম এই ভিডিঅ'টোত আপুনি ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক আচলতে আমাৰ এই পিঁয়াজটোত চেইন প্ৰফাইন তেল এজ অক্সাইড নামৰ এবিধ কেমিকেল থাকে আৰু এইটো আমাৰ লেক্ৰামিন গেলোত আমাৰ চকুত যিটো লেক্ৰামিন গ'লে তাতকৈ ৰিয়েকশ্যন হোৱাৰ পিছত আমাৰ চকু পানী ওলায় আপুনি হয়তো এনেকৈ ক'লে বুজি নাপাওঁ মই চিম্পুল ভাষাত বুজাই দিছোঁ মানে এই পিঁয়াজটো ধৰক আপুনি যেতিয়া কাটিব কাটিলে কি হ'ব ইয়াত এটা আপুনি কিবা লিকুইডেপ এনেকুৱা বস্তু হয় বা সেইটো ভাপৰ ওপৰত ওৰাই আহে আৰু আমাৰ যিটো চকু আছে এই চকুত এই মানে ইয়াৰ ৰিয়েকশ্যনটো হৈ যায় কেমিকেল ৰিয়েকশ্যনটো কেমিকেল যেতিয়া আমাৰ চকুত কিবা বস্তু ৰি কেমিকেল ৰিয়েকশ্যন হয় বা আপুনি কিবা চকুত পৰিয়ে গ'ল আপোনাৰ কেতিয়াবা তেতিয়া দেখিব আপোনাৰ চকুৰ পৰা চকু পানী ওলোৱা আৰম্ভ কৰি মানে চকুটোৱে সেইটো মানে সহ্য কৰিব পৰা নাই তেতিয়া কি হয় সেই যিটো কেমিকেল আছে সেইটো ওলোৱাৰ কাৰণে চকুৰ পৰা আমাৰ পানী ওলায় আৰু সেইটো কাৰণতে আমাৰ চকুৰ পৰা পানী ওলাই আহে এতিয়া কথা হ'ল আমাৰ বাৰু কি কৰিলে চকুৰ পৰা চকুৰ পানী নলাব যদি আমি পিঁয়াজ কাটো পিঁয়াজ আপুনি এটা দুটা কাটিলে বাৰু পিঁয়াজ নলায় চকুৰ পানী নলয় যদি বহুত কাটিব লগা ওলায় তেতিয়া কেতিয়াবা হয়তো কেতিয়াবা আপুনি কাটিব লগা হ'ব পাৰে এনেকুৱা যদি আপুনি এইটো পিঁয়াজ কাটে হয় যদি আপোনাৰ ঘৰত এটা ফ্ৰিজ আছে যদি আ ফ্ৰিজ আছে তেতিয়াহ'লে আইচত আপুনি দুই মিনিট বা তিনি মিনিট সময় ৰাখি থৈ দিব আৰু যদি আপোনাৰ ফ্ৰিজ নাই তেতিয়াহ'লে কি কৰিব আপুনি এই বাকলিটো এৰুৱাব এৰুৱাৰ পিছত আপুনি পানীত তিয়াই থৈ দিব দুই মিনিট বা তিনি মিনিটৰ কাৰণে তেতিয়া আপোনাৰ এই যিটো ইয়াত কেমিকেল দেখা নহয় সেইটো আপোনাৰ ৰ'লটো মানে ধোৱা খাই যাব আপুনি দুফাল কৰি দিব যেতিয়া পানীত তিয়াব দুফাল কৰিব তাত আপোনাৰ কেমিকেলটো মানে ধোঁৱা খাই যাব তাৰপিছত আপোনাৰ সেইটো যিটো কেমিকেল আছে সেইটো আপোনাৰ চকুত নালাগিব আপুনি দেখিব এই পিঁয়াজটোত আপুনি যিমান সৰু সৰু টুকুৰা কৰিব সিমানে আপোনাৰ গেছ তলবাৰ সিমানে আপোনাৰ চকুত ধৰে আপুনি অনুভৱ কৰিব কেতিয়াবা যদি পিঁয়াজ কাটে যিমান আপুনি কাটিব সিমানে আপোনাৰ চকুতটোত ধৰিব আশা কৰিছোঁ এতিয়া আপুনি বুজি পালে পিঁয়াজ কাটিলে আপোনাৰ চকুৰ পৰা চকু পানী কিয় ওলায় যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক বটন এটা লাইক কৰি দিব আৰু যদি আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে তেনেহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বহুমূল্য সময় উলিয়াই মই ভিডিঅ'টো চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ